তোমাৰ দৰে লক্ষ্মী বোৱাৰী এজনী পোৱাৰ পিছত আমাৰ ঘৰখনত সুখ নদন বদন। দিয়া, এনেকৈ শেষ কৰি দিয়া, যেনেকৈ মন যায় তেনেকৈ ঘৰখন ধ্বংস কৰি দিয়া। তুমি যিখন যুদ্ধক জয় কৰা বুলি ইমান দৰ্প অহংকাৰ কৰি আছা, মই আকৌ সেইখন যুদ্ধ কৰিব লাগে বুলি প্ৰয়োজনে অনুভৱ কৰা নাই। অৰ্ধাংগিনী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।